নমস্কাৰ জনাইছোঁ সকলোকে আৰু মই অংকিতাই মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি বনাবলৈ লৈছোঁ এয়া কলপিঠা আমাৰ ঘৰৰে কল আছিলে আৰু কলখিনি বেয়া হৈ যাব ধৰিছিলে সেইকাৰণে ভাবিলোঁ নষ্ট হৈ যোৱাৰ আগতে কিবা এটা বনাই পেলাওঁ বুলি আৰু সেইকাৰণে ভাবিলোঁ কলপিঠা বনাওঁ আৰু ভাবিলোঁ আপোনালোককো ৰেচিপিটো দেখুৱাওঁ জানেই বহুতে কলপিঠা বনাবলৈ তথাপিতো যিসকলে নাজানে তেওঁলোকৰ কাৰণে আগবঢ়ালোঁ ভিডিঅ'টো আৰু এয়া মই কলখিনি বাকলিখিনি গুচাই ল'লোঁ গুচাই পেলাই কাটা চামুচ এখনেৰে ভালকৈ গোটেইখিনি পিটিকি লৈছোঁ খুব ধুনীয়াকৈ মিহিকৈ গোটেইখিনি পিটিকি ল'ব লাগিব এয়া চাওক মই কলখিনি মিহিকৈ পিটিকি ল'লোঁ তাৰপাছত ইয়াত মই আৰু কি কি দিম এয়া চাওকচোন এয়া মই লৈছোঁ পিঠাগুড়ি তাৰপাছত এয়া নাৰিকল অলপ ৰুকি লৈছোঁ আৰু লগত লৈছোঁ এয়া গুড় আৰু অলপ নিমখ তাৰপাছত এতিয়া মই ইয়াতে নাৰিকলখিনি দি দিছোঁ আৰু ইয়াতে এতিয়া মই গুৰো দি দিম অলপ আপোনালোকে যিমানটো মিঠা খায় সিমানটো জোখত দি দিব কাৰণ কলখিনিও মিঠা আছে সেইকাৰণে বহুত বেছিও দিব নালাগে গুড় তাৰপাছত ইয়াতে এতিয়া অকণমান মই দি দিছোঁ নিমখ আৰু এতিয়া এইখিনি ধুনীয়াকৈ মিলাই ল'ম ভালকৈ মিলাই লোৱাৰ পাছত এতিয়া মই অলপ অলপকৈ ইয়াতে পিঠাগুড়ি দি দিম আৰু আকৌ ভালকৈ মিলাই থাকিম পিঠাগুড়িখিনি একেবাৰতে দি নিদিওঁ অলপ অলপকৈ মই দি দি আকৌ ভালকৈ মিলাই থাকিম এয়া দেখিছে নহয় মই কেনেকৈ মিলাই আছোঁ এনেকৈ এনেকৈ গোটেইখিনি ধুনীয়াকৈ মিলাই ল'ম এনেকৈ একেধৰণেই মই আকৌ পিঠাগুড়িখিনি দি দি এনেকৈ মিলাই থাকিম আৰু কাটা চামুচখনে ভালকৈ নিমিলা দেখি মই হাতেৰে আকৌ মিলাবলৈ লাগিলোঁ মানে গুৰখিনি গোটা গোটা হৈ আছে সেইকাৰণে আকৌ হাতেৰে ভালকৈ মোহাৰি গোটেইখিনি ভালকৈ মিলাই ল'লোঁ এয়া চাওকচোন এতিয়া ধুনীয়াকৈ মিহিকৈ মিলি গৈছে আৰু এতিয়া মই লৈছোঁ এখন কলপাত আৰু কলপাতখন মই সৰু সৰুকৈ কাটি ল'ম কলপিঠা কলপাতত দি পেলাই বনাই আপোনালোকে জানেই নিশ্চয় এনেকৈ মই সৰু সৰুকৈ গোটেইখিনি কলপাত কাটি ল'ম এতিয়া তাৰপাছত এয়া চাওক ধুনীয়াকৈ কলপাতখিনি কাটি ল'লোঁ কাটি পেলাই আকৌ এয়া পিঠাৰ হেৰিখিনি পেষ্টখিনি মই ভালকৈ মিলাই ল'লোঁ মিলাই মাজতে এয়া চাওক অকণমান অকণমানকৈ দি লাহে লাহে হাতেৰে অকণমান অকণমান মানে সেচি দিছোঁ এনেকৈয়ে গোটেইখিনি মই কৰি ল'ম এয়া আকৌ আৰু এখন দিছোঁ চাওক কেনেকুৱা ধৰণে কৰিছোঁ আপোনালোকে দেখিছে নহয় অকণমান দি পেলাই লাহেকৈ ওপৰৰ পৰা অকণমান হেঁচি দিব লাগে এইফালে এয়া মই টাৱা এখন গৰম কৰিয়ে থৈছিলোঁ ইয়াতে এতিয়া মই পিঠাকেইটা দি দিছোঁ ইয়াত কোনো ধৰণৰ তেলৰ কোনো কাৰোবাৰ নাই এনেকৈ দি দিছোঁ দি পেলাই এতিয়া ঢাকনা লগাই দিম পাঁচ মিনিটমানৰ কাৰণে ঢাকনা লগাই দিম আৰু এতিয়া মই এইফালে এয়া আকৌ ৰেডি কৰি লৈছোঁ খুব এটা হেল্ডি পিঠা কাৰণ তেলৰ ইয়াত কোনো মানে কথাই নাই বিৰাট ভালো লাগে খাই মই বিৰাট ভাল পাওঁ খাই আপোনালোকেও ট্ৰাই কৰি চাবচোন আৰু বনাবলৈও একদম ইজি আৰু আপোনালোকৰ লগত যদি পিঠাগুড়ি নাথাকে আপোনালোকে আটা দিও বনাব পাৰে আৰু এয়া চাওকচোন মই এতিয়া এয়া উল্টিয়াই দিছোঁ এয়া এনেকুৱা ধৰণৰ হৈ গৈছে এতিয়া আকৌ অকণমান সময়ৰ কাৰণে আকৌ ঢাকি দিম এইটো চাইডেও তাৰপাছত এয়া চাওকচোন দুই চাইডে মোৰ এতিয়া হৈ গ'ল এনেকুৱা আকৌ অকণমান সময় কাৰণে ঢাকি দিলোঁ ঢাকি দিয়াৰ পাছত এতিয়া মোৰ পিঠা প্ৰায় এয়া হৈয়ে গ'ল চাওকচোন এনেকুৱা ধৰণৰ হ'লে আপোনালোকে এইটো সময়তে নমাই থ'ব এয়া মোৰ পিঠা এইখিনি হ'লেই তাৰপাছত আকৌ মই এনেকৈ আকৌ পিঠা দি দিছোঁ আৰু এতিয়া মই গোটেইখিনি এনেকৈ একেধৰণে বনাই ল'ম আৰু এয়া চাওকচোন মোৰ কলৰ পিঠা ৰেডি মানে কলপিঠা ৰেডি বিৰাট ভাল হয় আপোনালোকেও ট্ৰাই কৰি চাবচোন এতিয়া যিহেতু আবেলি হৈছে আৰু আমি আবেলিৰ চাহকাপ আজি ভাবিছোঁ কলপিঠা দিয়ে খাম কোৱা আমি আজিৰ আবেলিৰ চাহকাপ এনেকেই খালো আপোনালোকেও ট্ৰাই কৰি চাবচোন এনেকে কলপিঠা বিৰাট ভাল লাগে আৰু বিৰাট হেল্ডিও হয় আজিৰ ভিডিঅ'টো ইমানেই আছিল আকৌ এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ আহিছোঁ বাই বাই